সাংবাদিক দিগন্ত হাজৰিকাৰ এক প্ৰতিবেদন আগবঢ়াইছে। এই মুহূৰ্তত মই বৰষাচি বুঢ়াগোহাঁই বাসগৃহত আছো। ৰাইজৰ দলৰ প্ৰতিনিধি ইয়াত উপস্থিত আছে আৰু আৰু যুৱ ছাত্ৰ পৰিষদৰ বিষয়ববীয়াসকল আহি আছে বুলি আমাক জানিবলৈ দিছে। আৰু তাৰ সমান্তৰালভাৱে যিহেতু বৰষাচি বুঢ়াগোহাঁই মাতৃ আছে, মাতৃৰ পৰা আমি পোনে পোনে এটা কথা জানিম যে আপোনালোকৰ ঘৰত যেতিয়া কালি যিটো আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কৈছে যে বৰষাচিয়ে বুঢ়াগোহাঁই আলফাৰ স্বাধীনলৈ যোৱাৰ চিন্তা চৰ্চা কৰিছিলে বা আন লগৰ সমনীয়াকো তেওঁ লৈ যাবৰ বাবে তেওঁ প্ৰয়াস কৰিছিলে, আপোনাৰ ঘৰত আজিলৈকে আৰক্ষী আহি কিবা ইয়াৰ পৰা সন্দেহজনক আলফাৰ জড়িত স্বাধীন সংগঠনৰ লগত জড়িত কিবা কাগজ পত্ৰ ইয়াৰ পৰা লৈ গৈছিলে কৰিছে? নাই, আহক আপোনালোক, তেওঁলোক আহক, ডিজিপি মহোদয়ে চিআৰ দি পঠিয়াওক আমাৰ ঘৰত, তেওঁ তাৰ সন্দেহত কিবা বন্ধুকেই হওক বা কিবা কাগজ পত্ৰই হওক তেনেকুৱা চেক কৰক, তেওঁলোকে তেওঁলোকে চিআৰ দি পঠিয়াওক আমাৰ এই দৰিদ্ৰ আজিলৈকে আজিলৈকে পঠিয়া আহিছে নেকি আৰু কিয়ে ইয়াত আপোনালোকে তালাচী চলাইছে? নাই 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 অহা, আৰু তাই তেনেকুৱা মাইণ্ডৰ নহয়, মই নিশ্চিতভাৱে কওঁ যে তাই তেনেকুৱা মাইণ্ডৰ ছোৱালী নহয়, এইটো ভুৱা, তেওঁ টুলুঙা মন্তব্য দিছে। ডিজিপি মহোদয়ে মোৰ ছোৱালীজনীৰ ওপৰত মানে এইটো এটা আত্মোষমূলক গোচৰ কৰি পেলাই তাইক কাৰাৰুদ্ধ কৰি ৰাখিছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছো, যিহেতু গোটেই প্ৰসংগটো আপুনি জ্ঞাত, সকলোখিনি গম পাইছেই, কি ক'ব এই মুহূৰ্তত, কি ক'ব, পৰীক্ষা আছে 22 তাৰিখে আৰু 21 তাৰিখৰ দিনা আকৌ পুনৰ শুনানি হোৱাৰ কথা আছে, তাই কিন্তু পৰীক্ষা আছে 22 তাৰিখে, কি ক'ব? মই অত্যন্ত তীব্ৰ ভাষাৰে গৰিহণা জনাইছো, ধিক্কাৰ দিছো আৰু মানে এইটো ঘৃণাৰ ভাষা নাই, মানে এগৰাকী ছোৱালীৰ জীৱন ধ্বংস কৰি দিছে। মই আমাৰ ৰাইজৰ দলৰ ফালৰ পৰা আৰু জাতীয় যুৱ বাহিনীৰ ফালৰ পৰা এইটো ধিক্কাৰ জনাইছো আৰু এটা অনুৰোধ জনাইছো, যদিও এইটো এটা পাৰ্মানেণ্ট চলিউচন নহয় যে তেওঁক পৰীক্ষা দিবলৈ দিয়াটো, হিমন্ত বিশ্ব শৰ্মাই কাৰোবাক পুলিচে ধৰাব আৰু ৰাতি কৈ দিব বাবা তাৰ একো দুখ নাই, এৰি দে, তাৰমানে হিমন্ত বিশ্ব শৰ্মাৰ অল ইন অল সৰ্বাধিনায়ক, তেওঁ কৈ দিব তেওঁ হিৰো বনি যাব, কাইলে আজি ৰাতি বৰ্ষাচিক কৈ দিব যে তাৰ একো দুখ নাছিলে, এৰি দে ছোৱালীজনীক, সোনজনীক এৰি দে, গতিকে এৰি দিব, যদিও সেইটো পাৰ্মানেণ্ট চলিউচন নহয় কিন্তু তাৰপিছতো আমি অনুৰোধ জনাইছো আৰু দাবী জনাইছো যাতে হিমন্ত বিশ্ব শৰ্মাই সেই ছোৱালীগৰাকী ছাত্ৰীগৰাকী বছৰটো নষ্ট নোহোৱাৰ স্বাৰ্থত তেওঁক এইবাৰ বাদে পৰীক্ষাটো দিবলৈ দিয়ে। এয়া আছিল তিয়কৰ বৰ্ষাশ্ৰীৰ বাসগৃহ।